নমস্কাৰ মাইক্ৰ'ছফ্ট এক্সেলৰ আজিৰ টপিকটোলৈ মই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ টপিকটো হৈছে যে আমি যে যিকোনো এটা বস্তু যে আমি ফাইনেন্সত লওঁ বা আপুনি ইনষ্টলমেণ্টত লোৱা বুলি কোৱা হয় বা আমি EMI কৰা বুলি কওঁ, তো সেই বস্তুটোৰ কেলকুলেশ্যনটো কেনেকৈ ওলায় বা সেই শ্বীটখন কেনেকৈ বনায় বা তাৰে ফৰ্মেটখিনি কেনেকুৱা ধৰণে আমি কৰোঁ, তো তাৰ বিষয়ে মই আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ। তো আজিৰ শ্বীটখন হৈছে আপোনালোকৰ খুব ইম্পৰ্টেণ্ট শ্বীট, যিখন শ্বীটে আপোনালোকক ইনষ্টলমেণ্টত আমি বস্তু কেনেকৈ লওঁ বা ইনষ্টলমেণ্টৰ কেলকুলেশ্যনটো কেনেকৈ কৰা হয় তাৰ বিষয়ে আপোনালোকক জনাম বা আপোনালোকে গম পাব একজেক্টলি কি প্ৰপাৰ কি হয় বস্তুখিনি। তো মই শ্বীটখন এটা বনাই লৈছোঁ, মই যিখিনি আপোনাৰ হেডিং হয় হেডিংখিনি মই লিখি লৈছোঁ। চিৰিয়েল নাম্বাৰ, কাষ্টমাৰ নেম, আইটেম, ৰেট, ডাউন পে'মেণ্ট, টাৰ্ম, ইণ্টাৰেষ্ট, ইনষ্টলমেণ্ট, টোটেল, তাৰপিছত আপোনাৰ এক্সেছ। চিৰিয়েল নাম্বাৰটো গম পাইছে, কাষ্টমাৰ যিজন ব্যক্তিয়ে সেই বস্তুটো কিনিব। আইটেম কি বস্তু কিনিব, বস্তুটোৰ প্ৰপাৰলি দাম কি হয়, ডাউন পে'মেণ্ট কিমান কৰিব, প্ৰিন্সিপাল মানে আৰু কিমান দিব বাকী আছে, তাৰপিছত আপোনাৰ টাইম মানে হৈছে কিস্তি কিমানটা কিস্তিত দিব, ইণ্টাৰেষ্টটো হৈছে ইণ্টাৰেষ্টটো সিহঁতে লগাব, ইনষ্টলমেণ্ট হৈছে ইনক্লুডিং ইণ্টাৰেষ্ট, আমি ইনক্লুডিং ইণ্টাৰেষ্ট আমি পাৰ মান্থ কিমানকৈ সিহঁতক দিব লাগিব, তাৰপিছত আপোনাৰ টোটেল কিমান দিব লগা হ'ল, আৰু আমাৰ এক্সেছ মানে এক্সট্ৰা আমাৰ ইণ্টাৰেষ্ট কিমান গ'ল সেইকেইটা মাহত। তো তাই সেই গোটেই হেডিংকেইটা মই লিখি ল'লোঁ। আকৌ এবাৰ কৈছোঁ, চিৰিয়েল নাম্বাৰ, কাষ্টমাৰ নেম, আইটেম, ৰেট, ডাউন পে'মেণ্ট আমি কিমান আগতীয়াকৈ জমা কৰিছোঁ, প্ৰিন্সিপাল আমি কিমান দিব বাকী আছোঁ, তাৰ মানে যে কিস্তি আমি কিমানটা কিস্তি দিম মানে কেইটা মাহত আমি দিম, ইণ্টাৰেষ্ট আমি কিমান, ইণ্টাৰেষ্টটো সিহঁতৰ ফালৰ পৰা লগাব যিমানখিনি লগা আমি ইয়াত বুজি পোৱাৰ কাৰণে মই কেইটামান ইণ্টাৰেষ্ট ৰেট ইয়াতে এড কৰি দিছোঁ। ইনষ্টলমেণ্ট ইনক্লুডিং ইণ্টাৰেষ্ট পাৰ মান্থ আমি কিমান দিব লাগিব, টোটেল আমি কিমান দিব লগা হ'ল, আৰু এক্সেছ মানে আমাৰ এক্সট্ৰা ইণ্টাৰেষ্ট কিমান গ'ল। তো সেই বিষয়ে সেই বস্তুখিনি মই ইয়াতে ধুনীয়াকৈ লিখি লৈছোঁ। তো চিৰিয়েল নাম্বাৰখিনি দি লৈছোঁ। চিৰিয়েল নাম্বাৰ, কাষ্টমাৰ নেম, এই গোটেইখিনি আইটেম, ৰেট এইখিনি মই গোটেই ডাউন পে'মেণ্টখিনি মই একেলগে দি ল'ম। বাকীখিনি আপোনালোকক মই ড্ৰেগ কৰি দেখাম, কাৰণ চবকেইটা ফৰ্মুলা দেখালে মোৰ ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব। যিহেতু শ্বৰ্টকাট আছে বা শ্বৰ্টকাটখিনি মই আগতে আপোনালোকক শিকাইছোঁ, তো সেইকাৰণে মই ড্ৰেগ কৰি দিম, এটা ওলাম। ওপৰত যিটো আছে ওপৰটো মই ওলাই দিম, বাকীখিনি আপোনালোকক ড্ৰেগ কৰি দেখাই দিম, যেতিয়া আপোনালোকে গোটেইখিনি বস্তু গমেই পাব, বুজিয়ে পাব, একেই হয় চিষ্টেমখিনি। নামকেইটা মই এনেই দি দিছোঁ, যি আহিছে মনত, নামকেইটা মনত আপোনাক বুজি পোৱাৰ কাৰণে দি দিছোঁ আৰু মনত যি আহিছে সেয়ে লগাই দিছোঁ আৰু। কিশোৰ দাস, সঞ্জয় কলিতা, ত্ৰিদীপ ডেকা, বিকাশ নাথ আৰু এটা দি দিছোঁ। এতিয়া আপুনি এটা আইটেমখিনি দি ল'ব। আপোনালোকে বস্তুখিনি লিখি ল'ব ধুনীয়াকৈ, লিখি ল'লে মনত থাকিব, নহ'লে ফৰ্মুলাবিলাক মনত নাথাকে। আপোনালোকৰ মই সিদিনা কৈছোঁৱে যে আপোনাৰ যেতিয়া ৱৰ্ড এক্সেলটো ধৰি লওক আপোনালোকে কোনোবা এটা ডিপাৰ্টমেণ্টৰ বা কোনোবা এটা প্ৰতিষ্ঠানত আপোনালোকে ইণ্টাৰভিউ দিব গৈছে। তো ইণ্টাৰভিউ দিব আপোনালোকে যেতিয়া যাব, তো ইণ্টাৰভিউ দিব গ'লে আপোনালোকে যিমানেই নাজানক, আপুনি প্ৰগ্ৰেমিং জানক বা টেলি জানক বা যিয়ে নাজানক কিয়, কিন্তু আপোনালোক ফাৰ্ষ্ট চাব বেছিক বুলি ক'লে ৱৰ্ড, এক্সেল, পাৱাৰ পইণ্ট। তো এইকেইটা বস্তুৰ ওপৰত আপোনালোকে খুবেই গুৰুত্ব দিব, কাৰণ আমি বেছিকখিনি সদায় আমি গুৰুত্ব নিদিওঁ, মানে বেছিকখিনি কনচেপ্টখিনি আমি যিকোনো বস্তুতে হওক বেছিকত গুৰুত্ব নিদিওঁ, মেইন প্ৰগ্ৰেমবিলাক কৰিব যাওঁ, কিন্তু বেছিকটোৱে আমাক লাষ্টত কি কৰে মানে গাদ্দাৰি ধকা দি দিয়ে। তো সেইকাৰণে বেছিক কনচেপ্টখিনি আপোনালোকে ক্লিয়াৰ কৰিব। বেছিক কনচেপ্টখিনি আপোনালোকে যেতিয়া ক্লিয়াৰ থাকিব, বেছিক কনচেপ্ট ক্লিয়াৰ থকাৰ পিছত আপোনালোকৰ কি হ'ব, আপোনালোকৰ ধৰি লওক গোটেই অভাৰঅল বস্তুখিনি আপোনালোকৰ ঠিক হৈ যাব। ঠিক এনেকৈ ধৰি লওক আপুনি কোনোবা এটা প্ৰতিষ্ঠানত ইণ্টাৰভিউ দিব গৈছে, তো ইণ্টাৰভিউত আপোনাৰ ফাৰ্ষ্ট কি কৰিব, ৱৰ্ডত এখন টেবুল বনাব দিলে, মাৰ্জ চেণ্টাৰ কৰিব দিলে,
মাৰ্চেল স্প্ৰিটচেল কৰিব দিলে তাৰপিছত আপোনাৰ এক্সেলতে আপোনাক এডিশ্যন ছাবষ্ট্ৰেকশ্যনৰ ফৰ্মুলা ওলাব দিলে তো এইখিনি বস্তু যেতিয়া আপুনি প্ৰপাৰলি সিহঁতক কৰি দেখাব পাৰিব একদম ফুল কনফিডেঞ্চত তেতিয়া সিহঁতে বাকী একোৱেই নাচায় আৰু মই নিজে আপোনালোকৰ এটা হেৰিত কাম কৰি আছোঁ তো মই জানো বস্তু কিছুমান সেইকাৰণে আপোনালোকে কি কৰিব যে যেতিয়া আপোনালোকে কিবা এটা ইণ্টাৰভিউ দিব ফাৰ্ষ্ট আপোনালোকে বেছিক পাৰ্টখিনি একদম কনচেপ্ট ক্লিয়াৰ কৰি যাব ৱৰ্ড এক্সেলৰ আপোনাক কোনেও ৰাখিব নোৱাৰে মই আপোনাক এইখিনিয়ে কৈছোঁ সেইকাৰণে বেছিকখিনি আপোনাৰ একদম মই বাৰ কওঁ আপোনালোকক যে বেছিক ৱৰ্ড এক্সেল দেন পাৱাৰ পইণ্ট একদম ভালকৈ চাব ফৰ্মুলাখিনি মনত ৰাখিব আৰু ইয়াত আমাৰ এটা কথা এটা কি আছে জানেনে যে ৱৰ্ড এক্সেলত কি হয় যে আমি যেতিয়া ৱৰ্ড এক্সেল কৰোঁ সৰু বস্তু কিছুমান কপি পেষ্ট হ'ব পাৰিম কপি পেষ্ট মনত থাকিব মাৰ্চ চেণ্টাৰে হৈ যাব এবাৰ চাইছোঁ আৰু কি লিখিব লগা একোৱেই নাই পাৰিম কিন্তু আপুনি সেই বস্তুটোৱে আপোনাৰ লাষ্টত কি কৰিব থকা দিছে মানে আপুনি মনত নাথাকে ইমান সৰু বস্তু কিন্তু আপোনাৰ মনত মেক্ৰ' কি বস্তু মনত নাথাকে আপোনাৰ লেফ্ট ৰাইট চাইড প্ৰিণ্ট কেনেকৈ কৰে এইটো মনত নাথাকে তো এনেকুৱা সৰু বস্তু টেবুলৰ মাৰ্চ কেনেকৈ কৰে চেণ্টাৰ কেনেকৈ কৰে আমি শিকি থকাতে পাৰিম পিছত যদি মই দুদিন পিছত বনাব দিওঁ এইটো কিন্তু নোৱাৰিম তো সেনেকুৱা বস্তু সেইকাৰণে আপোনাৰ প্ৰপাৰলি বস্তুখিনি চাই ল'ব বেছিকটোত ফ'কাছ কৰক যিকোনো বস্তু যিকোনো টপিকে হওক অকল কম্পিউটাৰ বুলি নহয় যিকোনো আপুনি হেৰিয়তে আপুনি ৰাস্তাতে নাযাওক কিয় ফাৰ্ষ্ট বেছিক কনচেপ্ট যেতিয়া আপুনি ক্লিয়াৰ থাকিব ইপিনে যিমান ডাঙৰ মানে নহওক কাম নহওক আপোনালোকে ইজিলি কৰিব পাৰিব তো মই ইয়াতে দিছোঁ আপোনাৰ আইটেম আইফোন এফজেড বাইক ফ্ৰিজ স্কুটাৰ দেন টিভি ৰেটখিনি মই দি দিছোঁ এটা আনুমানিক দিছোঁ মই আপোনালোকক বুজি পোৱাৰ কাৰণে ডাউন পে'মেণ্ট কোনে কিমান কৰিব সেইটো মই ইয়াতে এটা এনেই জাষ্ট মোৰ নিজৰ আইডিয়াত এটা দি দিছোঁ ডাউন পে'মেণ্ট মই আপোনালোকক এতিয়া বুজাই আছোঁ বস্তুখিনি তো বুজাই থাকিলে যিকোনো এটা বস্তু মই ইয়াতে এড কৰি দিওঁ আৰু যেতিয়া আপোনালোকে বস্তুটো বুজি পায় তো 25,000 দিলোঁ এইটো 45,000 দিলোঁ এইটো ছেকেণ্ডটো থাৰ্ডটো দিলোঁ আপোনাৰ 32,400 দেন 5টো দিওঁ আপোনাৰ 65,300 দেন আপোনাৰ এইটো দিওঁ 3 এইখিনি দিওঁ আমাৰ প্ৰিন্সিপাল এমাউণ্টটো ওলাব লাগে প্ৰিন্সিপাল এমাউণ্টটো ওলাব লাগিলে মই এতিয়া কি কৰিম প্ৰিন্সিপাল মানে যে আপুনি এতিয়া কিমান দিব বাকী আছে ধৰি লওক আপুনি 75 to 90ৰ 25,000 সিহঁতক আগতীয়াকৈ জমা দিছে মানে আগধন বুলি যে আমি কওঁ অসমীয়াত তো আগধন আপোনালোকে সিহঁতক দিছে এতিয়া বাকী কিমান আছে দিব যে 50,890 মানে 50,890 টকা আপোনালোকে কিমান সিহঁতক এতিয়া দিব বাকী আছে তো ইয়াৰ ওপৰত আপোনালোকৰ ইণ্টাৰেষ্ট লাগিব এইখিনিৰ ওপৰত সিহঁতে ইণ্টাৰেষ্ট লগাব ইণ্টাৰেষ্ট আপুনি টাইম মানে যে কিস্তি মই ক'লোঁ আগতে তো কিমানটা কিস্তি মানে কিমানটা মাহত আপোনালোকে ইয়াতে দিব কিমানটা মাহত দিব মাহ কেইটা মই এনেই লিখি দিছোঁ বুজি পোৱাৰ কাৰণে ইয়াতে এটা মনত ৰাখিব মই এইটো নোটটো লিখি দিছোঁ যে ইনষ্টলমেণ্ট পেইড মান্থলি বেচিছ বা এইকাৰণে যে ইট উইল বি ডিভাইডেড বাই 12 বিকজ EMI পেইড মান্থলি বেচিছ আমি ইয়াক 12ৰে ডিভাইড কৰিম কিছুমানে ভাবে যে আমি টাইমটো 12 কৰোঁতে 12 লগাইছোঁ নেকি ফৰ্মুলাটো সেইটো নহয় যে ইনষ্টলমেণ্ট পেইড মান্থলি বেচিছ আমি ইনষ্টলমেণ্ট মান্থলি বেচিছত দিওঁ কাৰণে 1 বছৰ 12 মাহ 1 বছৰ 12 মাহৰ কাৰণে এইটো কি কৰিছোঁ 12 লগাইছোঁ কিছুমানে ক্লাছত 13 মাহ বুলি কৈছে 13 মান্থছ বুলি কনফিউজন হৈ যায় ন ডাইৰেক্ট এনেকৈ কৈ দিলে তো 1 year 12 মান্থ হয় এইটো 12 মাহ আপোনালোকে জানেই ধেমালি কৰিছোঁ আৰু তো মই ইয়াতে ইণ্টাৰেষ্টখিনি লগালোঁ 14% 12% এইখিনি লগালোঁ 9% 9.5% এইটো আপোনালোকে যিখন দোকানৰ পৰা বা যিটো আপোনাৰ কোম্পানীৰ পৰা যিটো শ্ব'ৰুমৰ পৰা আপুনি বস্তুটো কিনিব ইণ্টাৰেষ্টটো সিহঁতৰ মতে আপোনাক দিব আপুনি নিজৰ মতে ইণ্টাৰেষ্ট ল'ব নোৱাৰে সিহঁতৰ মতে দিব মই এটা বুজি পোৱাৰ কাৰণে দিছোঁ দেই এইটো ভুল নুবুজিব আপোনালোকে এটা আমি ওলাম ইনষ্টলমেণ্ট ইনক্লুডিং ইণ্টাৰেষ্ট পাৰ মান্থ আমি কিমান দিব লাগিব সিহঁতক সেইটো আমি ওলাম ইকুৱেল PMT ব্ৰেকেট ষ্টাৰ্ট কৰিব এইটো ফৰ্মুলা ধুনীয়াকৈ নোট কৰি ৰাখিব K5 মানে হৈছে আপোনাৰ ইণ্টাৰেষ্ট ডিভাইডেড 12 মই এতিয়া ক'লোঁ যে ইট উইল বি ডিভাইডেড 12 বিকজ EMI পে মান্থলি বেচিছ সেইকাৰণে 12ৰে ডিভাইড কৰিছোঁ ইণ্টাৰেষ্ট ডিভাইড বাই 12 ইণ্টাৰেষ্টটো 12ৰে ডিভাইড কৰিছোঁ কমা টাইম লগাইছোঁ কমা মাইনাছ প্ৰিন্সিপাল লগাইছোঁ টাইমৰ পিছত আপোনাৰ প্ৰিন্সিপালটো মই কি কৰিছোঁ মাইনাছ কৰিছোঁ ব্ৰেকেট ক্লোজ এণ্টাৰ তো এইটো ৰুপিজৰ চিম্বলটো আহিছে ইয়াত গৈ আপোনালোকে কি কৰিব জেনেৰেল কৰি দিব ডেচিমেল ভেলুটো কমাব লাগিলে এতিয়া কমাব পাৰিব বঢ়াব পাৰিব পইণ্টৰ পিছত দুটা ৰাখিলে হৈ যায় তো ইনক্লুডিং ইণ্টাৰেষ্ট পাৰ মান্থ মই দিব লাগিব 6,699.73 6,699 টকা 73 পইচা মই পাৰ মান্থ সিহঁতক দিব লাগিব ইনক্লুডিং ইণ্টাৰেষ্ট কেইমাহ লৈছোঁ মই 8 মাহ লৈছোঁ
তো 8 মাহ যদি লৈছোঁ যদি 1 মাহত যদি মই 6699 টকা 73 পইচা দিব লগা হয় 8 মাহত মই কিমান দিব লাগিব তো সেইটো আমি ওলাম টোটেলত তো গোটেইখিনি মই এনেকৈ ড্ৰেগ কৰি দিছোঁ শ্বৰ্টকাট ইউজ কৰিছোঁ কাৰণ গোটেইকেইটাৰে একে হয় যিহেতু সেইকাৰণে গোটেইকেইটা মই আপোনাক শিকাই নিদিওঁ মই চাই ল'ব এইখিনি একে যিহেতু হয় ড্ৰেগ কৰি দিছোঁ একজনৰ বনাৰ চিটখন দেখিব বেয়া দেখি কাৰণে মই 5জন কৰি লৈছোঁ কাষ্টমাৰ নেম এটা এইটো মই আপোনাক ক'লোঁ যে আমি যদি এটা মাহত 6699 টকা 73 পইচা দিব লাগে মই 8টা মাহ লৈছোঁ 8 মাহত তুমি কিমান দিব লগা ইনক্লুডিং ইণ্টাৰেষ্টটো এড হৈ আছে কিমান দিব লগা হ'ল 8 মাহত 53,597.87 মানে 53,597 টকা 87 পইচা মই কিমান দিব লগা হ'ল অভাৰঅল টোটেল 8 মাহত দিব লগা হ'ল ইয়াত ইনক্লুডিং ইণ্টাৰেষ্টটো আপোনাৰ 14% কে ইণ্টাৰেষ্ট ইয়াত যোগ হৈ আছে এটা আমি যদি ইণ্টাৰেষ্টটো এক্সট্ৰাকৈ আমি এটা ওলাব লাগে যদি আমি ইণ্টাৰেষ্টটো এক্সট্ৰাকৈ ওলাব কি কৰিম যে টোটেলক আমি টোটেলৰ পৰা আমি প্ৰিন্সিপালটো মাইনাছ কৰিম মানে আমাৰ যিটো টোটেল হ'ল ইণ্টাৰেষ্টটো লগ হৈ পিনে আমাৰ যিটো টোটেল হ'ল সেই টোটেলটোৰ পৰা আমি যিটো দিব আছিলে সেইটো মাইনাছ কৰি দিম মাইনাছ কৰি দিলে আমাৰ এক্সট্ৰাটো ওলাই যাব কিমান ওলাই 2707 টকা 87 পইচা মানে 2707.87 মোৰ কি ওলালে ইণ্টাৰেষ্ট ওলাই মানে 14% হিচাপত 8 মাহত মোৰ 50,890 মোৰ ইমান টকা কি গ'ল ইণ্টাৰেষ্ট গ'ল তো এইখিনি এখন খুব ইম্পৰ্টেণ্ট খুব দৰকাৰী চিট হয় আপোনালোকৰ কাৰণে যিখিনি বিগিনাৰ্ছ বা বাকী আপোনাৰ কিবা কাম কৰি থকা সকলৰ কাৰণে আপোনালোকৰ সেই হয় দৰকাৰী হয় তো আপোনালোকে চাই ল'ব ধুনীয়াকৈ এই ডিজাইনখিনি আপোনালোকে কৰি ল'ব পাৰে তো এইটোৱে হয় তো ইয়াৰ পিছত মই অকণমান এডভান্সৰ কেইটামান বস্তু আনিম যেনেকৈ ভি লুকআপ এইচ লুকআপ এইবিলাক লৈ আহিম পাইভট টেবুল চাগে মই এইটো আপোনালোকক দিলোঁ নাই দিয়া চাগে তো পাইভট টেবুল তাৰপিছত আপোনাৰ এইখিনি বস্তু লৈ আহিম আৰু গোটেইখিনি যিখিনি আমাৰ কুৱেশ্যন কেইটামানো লৈ আহিম মই এক্সেলত এই কুৱেশ্যন চেশ্যনবিলাক যেতিয়া আপোনালোকে কৰিব তেতিয়া আপোনালোকৰ কনফিডেঞ্চটো অকণমান বাঢ়িব তো আপুনি ভিজিট কৰিব চেনেলটো চাই থাকিব শ্বেয়াৰ কৰিব লাইক কৰিব যদি নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰিব আপোনালোকে যেতিয়া ছাবস্ক্ৰাইব কৰে বা আপোনালোকৰ য'ৰ পৰা চাই তাৰ পৰা আপোনালোকে ধৰি লওক কমেণ্ট এটা দিলে গম পোৱা যায় যে আপোনাৰ অমুকৰ পৰা চাই আছে বা অমুক এইটো ঠাইৰ পৰা আপোনালোকে চাই আছে তেতিয়া মনত উৎসাহ আহে আৰু ভিডিঅ' বনাবৰ কাৰণে নতুন নতুন বস্তু হাতত ল'বৰ কাৰণে ভাল লাগে তো এই কম্পিউটাৰ ভিডিঅ' চিডিঅ'বিলাক সিমান মানে নাচায় ভাল ভাল বস্তুবিলাক অকণমান সেই আৰু বাৰু মই যিখিনি কৰিব লাগে কৰি থাকিম আৰু আপোনালোকৰ কাৰণে তো মই নোট এটা লিখি দিছোঁ যে ইট উইল বি ডিভাইডেড বাই 12 বিকজ EMI পে মান্থলি বেচিছ মইতো আগলৈ আপোনালোকক কৰোঁ যে EMIটো মান্থলি বেচিছত পেইড কৰা হয় বাবে ইয়াত আমি 12 ডিভাইড কৰি দিওঁ ভিডিঅ'বিলাক ষ্টাৰ্টিঙৰ পৰা শেষলৈকে অকণমান ধৈৰ্য ধৰি চাব নিশ্চয় কিবা এটা পাব ভিডিঅ'ৰ পৰা এই টপিকবিলাকৰ পৰা নিশ্চয় কিবা এটা শিকিব পাব মাত্ৰ অকণমান ধৈৰ্য ধৰিব বাকী আপোনালোকে কিবা ভিডিঅ' আছে কিবা আছে এইবিলাক চাই থাকিব কোনো কথা নাই এই 10 মিনিট বা 12 মিনিটটো আপোনাক অকণমান ধৈৰ্য ধৰি যদি শেষৰ পৰা ষ্টাৰ্টৰ পৰা ইণ্ডলৈকে আপোনালোকে চাই আপুনি কিবা এটা নিশ্চয় ল'ব পাৰিব এইটো মই গেৰাণ্টি দিছোঁ আপোনালোকক নিশ্চয় কিবা এটা ল'ব পাৰিব তো প্লিজ আপোনালোকে অকণমান সময়ৰ কাৰণে ধৈৰ্য ধৰি ভিডিঅ'কেইটা চাব বস্তুখিনি চাব শিকিব আনকো আপোনালোকে শিকাব পাৰিব যেতিয়া আপুনি কোনোবা এটা প্ৰতিষ্ঠান যেতিয়া আপোনাৰ কনফিডেন্স লেভেলটো আপোনালোকৰ হাই থাকিব ন আপোনাক কোনো টক্কৰ দিব নোৱাৰে এইটো মনত ৰাখিব মেইন হৈছে কনফিডেন্স যেতিয়া আপোনাৰ কনফিডেন্স ল'ব আপুনি একোৱে কৰিব নোৱাৰে যেতিয়া আপোনাৰ কনফিডেন্স হাই থাকিব তেতিয়াহ'লে আপুনি নিশ্চয় জিকি আহিব পাৰিব 1 নম্বৰ নহ'লে আপুনি 2-3 ভিতৰত থাকিব পাৰিব এইটো মই গেৰাণ্টি দিছোঁ সেইকাৰণে আপোনালোকে প্ৰেক্টিছ কৰিব শিকিব বস্তুবিলাক লিখিব যিমানবাৰ প্ৰেক্টিছ কৰিব সিমানেই মনত থাকিব আপোনালোকৰ আজি কামত অহা নাই আপোনাৰ 10 দিন পিছত কামত আহিব 1 বছৰ পিছত কামত আহিব 2 বছৰ পিছত হ'লে আপোনালোকৰ কামত আহিব কম্পিউটাৰটোৰ নলেজখিনি আপোনালোকৰ কেতিয়াও পেলাই নাযায় কাৰণ এতিয়াৰ যুগটোৱে হৈছে ডিজিটেল কম্পিউটাৰৰ যুগ গতিকে আপোনালোকক লাগিব যিকোনো এটা কাম কৰিলে আপোনাৰ কম্পিউটাৰ লাগিব চ' কম্পিউটাৰৰ বস্তুখিনি আপোনাৰ ভালকৈ ল'ব শিকিব এইখিনি আৰু মোৰ ফালৰ পৰা আপোনালোকক এইখিনি কৈছোঁ আপোনালোকে চাই ল'ব বস্তুখিনি কথাখিনি মই ঠিকেই কৈছোঁ নে নাই সেইটোৱে তো ধুনীয়াকৈ এইখিনি মই ধুনীয়াকৈ বনাই দিলোঁ টাইমছটো নৰ্মাল কৰি দিলোঁ ফন্ট ষ্টাইলটো এইখিনি আপোনালোকে জানে সেইকাৰণে মই অকণমান আপোনালোকক কেইটামান গুৰুত্বপূৰ্ণ টিপছ কেইটামান ক'লোঁ আৰু কথাখিনিৰ মাজত ইমানটো বুজি পাইছে আপোনালোকে সেইটো আপোনালোকে জানিব মাৰ্চ চেণ্টাৰখিনি এইখিনি তো এইটোৱে আছিলে আজিৰ ভিডিঅ' যে আমি EMI কেলকুলেশ্যন কেনেকৈ কৰোঁ
ইনষ্টলমেণ্ট বিল কেনেকৈ বনাওঁ যদি আপোনালোকৰ সঁচাকৈ ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো নতুন ছাবস্ক্ৰাইব কৰিব আৰু এটা নতুন ভিডিঅ' বনোৱাৰ আশাৰে আজিলৈ এৰিছোঁ ধন্যবাদ জয় অসম